Hello friends, আজি মই আপোনালোকৰ কেতামা ৰিকুৱেষ্ট লৈছো আৰু এই ৰিকুৱেষ্টৰ ভিডিঅবোৰ মই আপোনালোকক তলত দি দিম আপোনালোকে চাই লব ভিডিঅবিটা ঠিক আছে সো প্ৰথম ৰিকুৱেষ্ট আছিলে যে মোৰ মেচিনৰ গোটো নঘুৰে বা কোত কথা হৈছে প্লিজ জনাব শুন কেনেকে ভাল হ'ব সো হেতুৰ কাৰণে এই ভিডিঅটো চাই লব আপুনি সিলাই মেচিনৰ উইলাৰটো ফ্ৰিকৈ নঘুৰে বিহৰ কাৰণে এনে হয় আৰু কেনেকৈ ঠিক কৰিব পাৰে গতিকে এই কুৱেশ্যনটোৰ কাৰণে এই ভিডিঅ'টো তলত দি দিছোঁ চাই ল'ব চ' নেক্সট কুৱেশ্যন লৈছোঁ কেইদিনমানৰ পৰা কাপোৰ চিলনিবোৰ ফিট হৈ যোৱা নাই কোচ কোচ খাই গৈছে কিয় হয় জনাব বাৰু চ' এইটোৰ কাৰণেও ভিডিঅ' দিয়া আছে অলৰেডি বনোৱাই আছে ভিডিঅ' আপোনালোকে চাই ল'ব মই তলত দি দিছোঁ আপোনালোকে এই ভিডিঅ'টো চাব যে চিলাই মেচিনৰ কাপোৰ চিলাওঁতে কেতিয়াবা কোচ পৰে কি উপায়েৰে ইয়াক ঠিক কৰিব পাৰি জানোৱা হওক এই ভিডিঅ'টো আপোনালোকে চাই ল'ব এই কুৱেশ্যনটোৰ কাৰণে চ' নেক্সট কুৱেশ্যন হৈছে বামৰ মেচিনটো নুঘূৰা হৈ থাকে কিহৰ কাৰণে হয় চ' এইটোৰ কাৰণে এই ভিডিঅ' দিয়া আছে চিলাই মেচিনৰ উইলাৰ ফ্ৰীকৈ নুঘূৰে কিহৰ কাৰণে এনে হয় আৰু ইয়াক কেনেকৈ ঠিক কৰিব পাৰে চ' ফ্ৰেণ্ডছ এইকেইটা ভিডিঅ' আপোনালোকে চাই ল'ব মই স্ক্ৰীণত দি দিছোঁ এই ভিডিঅ'কেইটা আপোনালোকে মোৰ প্লে'লিষ্ট চিলাই মেচিনৰ বিষয়ে বুলি এটা প্লে'লিষ্ট আছে আপোনালোকে তাতে চালে পাই যাব গতিকে মোৰ প্লে'লিষ্টটো আপোনালোকে ফ'ল' কৰিব তাতে মেচিন সম্বন্ধীয় বিভিন্ন সমস্যা ভিডিঅ'বোৰ দিয়া আছে গতিকে একবাৰ আপোনালোকে প্লে'লিষ্টটো ভিজিট কৰিব ঠিক আছে আজিলৈ ইমানে নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজত মই আজিলৈ ইমানে ধন্যবাদ